নমস্কাৰ, মই বিজয় হেমব্ৰম, টেকনলজি আসামিজ জ্ঞান চেনেলত আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, আজিৰ এই ভিডিঅ'ত মই আপোনালোকক বন্ধুসকল, কেইদিনমানৰ আগতে মোৰ লগৰ এজনৰ চেনেলটো মনিটাইজেশ্যন হৈছিলে। মনিটাইজেশ্যন হোৱা আজি 6-7 দিনমানৰ পাছতে মোৰ লগৰজনৰ চেনেলটো হেকিং হৈ গৈছে। বন্ধুসকল, আপোনাৰ মৰমৰ চেনেলটো আপুনি এনেকুৱা হেকাৰৰ পৰা বচাবলৈ কি কি কৰিব লাগিব আৰু হেকাৰবোৰেনো কেনেকুৱা ধৰণে হেকিং কৰিব পাৰে তাৰ বিষয়ে মই আপোনালোকক কিছু কথা জনাবলৈ বিচাৰোঁ। বন্ধুসকল, মোৰ লগৰজনে বহু কষ্ট কৰি ধৰ মৰমৰ চেনেলটো মনিটাইজেশ্যন কৰিবলৈ সক্ষম হৈছিলে। কিন্তু দুখৰ কথা যে মনিটাইজেশ্যন হোৱা 6-7 দিনৰ পাছতে মোৰ লগৰজনৰ চেনেলটো হেকিং হৈ গৈছে, যাৰ ফলত মোৰ লগৰজনে আজি বহু পস্তাবলগীয়া হৈছে। কিমান সপোন দেখিছিলে, কিমান ভাৱনা আছিলে সেই চেনেলটো লৈ পেলাই, এদিন আগুৱাই যোৱাৰ আশাৰে সেই চেনেলটো অ'পেন কৰিছিলে। চ' তেখেতৰ এটা ভুলৰ কাৰণে আজি সেই চেনেলটো নিমিষতে নাইকিয়া হৈ গ'ল। বন্ধুসকল, সি দুখত বহুত ভাঙি পৰিছে। কিমান কষ্ট কৰিছিলে, কিমান সপোন দেখিছিলে নিজৰ চেনেলটো লৈ পেলাই, দিনে ৰাতি কষ্ট কৰিছিলে যাতে নিজৰ চেনেলটো কোনোমতে মনিটাইজেশ্যন কৰিব পাৰে। তেখেতে সেইমতে সফলতাও অৰ্জন কৰিবলৈ সক্ষম হৈছিলে। তেখেতৰ চেনেলটো আজি 6-7 দিনৰ আগতে মনিটাইজেশ্যন হৈছিলে আৰু মনিটাইজেশ্যন হোৱা কেইদিনমানৰ পিছতে এনেকুৱা দুখৰ খবৰটো আহি পৰিলে। চ' বন্ধুসকল, আপোনালোকৰো যাতে এনেকুৱা দুৰ্ভাগ্য নহয় তাকে মই কামনা কৰোঁ। তাৰ কাৰণে আপোনালোকেও কেনেকৈ হেকাৰৰ পৰা বাচি থাকিব তাৰে দুই এটামান কথা আপোনালোকক জানিবলৈ বিচাৰোঁ। বন্ধুসকল, মোৰ লগৰজনেতো এটা ইউটিউব চেনেল খুলিলে আৰু সেই ইউটিউব চেনেলটো মনিটাইজেশ্যন কৰিবৰ কাৰণে সকলো ধৰণৰ পদ্ধতি আঁকোৱাই লৈছিলে। কিন্তু তেওঁ এটা কথা জনা নাছিলে, ময়ো সেই কথাটো গম পোৱা নাছিলোঁ যে মোৰ লগৰজনে সেই কথাটো গম নাপায় বুলি। বন্ধুসকল, হেকাৰসকলে আপোনাৰ ইমেইল আইডিটো প্ৰথমতে হেকিং কৰিব বিচাৰে। যেতিয়া সিহঁতে ইমেইল আইডিটো হেকিং কৰিব পাৰে, তাৰ পাছত আপোনাৰ চেনেলো অট'মেটিকলি হেকিং হৈ যায়। বন্ধুসকল, কিছুমান এনেকুৱা হেকাৰ আছে যিসকলে দিনে ৰাতি অকল এইটো কামেই কৰি থাকে। আপোনাৰ ইউটিউব চেনেলৰ এবাউটত আপুনি যি ইমেইল আইডি দিয়ে বা ফেচবুকত আপুনি যি ইমেইল আইডি দিয়ে, সেই ইমেইল আইডিবোৰ তেখেতলোকে কালেক্ট কৰি পেলাই ফেক কিছুমান পাছৱৰ্ড ক্ৰিয়েট কৰি সিহঁতে লগ ইন কৰিবলৈ চেষ্টা কৰে। হয়তো 50টা যদি ফেক পাছৱৰ্ড ক্ৰিয়েট কৰি তেওঁলোকে লগ ইন কৰিব বিচাৰে, তেতিয়াহ'লে হয়তো যিকোনো এটা পাছৱৰ্ড মেচ হৈ যাব পাৰে। চ' বন্ধুসকল, আপোনালোকে ষ্ট্ৰং পাছৱৰ্ড এটা ক্ৰিয়েট কৰিব। আমাৰ কিছুমান ব্যক্তিয়ে পাছৱৰ্ড এনেকুৱা ধৰণৰ ক্ৰিয়েট কৰে, নিজৰ নামটো বা নিজৰ ডেট অফ বাৰ্থটো, নিজৰ ফেভাৰেট বস্তুৰ ওপৰত নাইবা নিজৰ ফেমিলি মেম্বাৰৰ ওপৰত নিৰ্ভৰ কৰি কিছুমান পাছৱৰ্ড ক্ৰিয়েট কৰে। চ' বন্ধুসকল, আপোনালোকেও তেনেকুৱা ভুল নকৰিব। আপোনালোকৰ জিমেইল আইডিৰ কাৰণে আপোনালোকে সদায় এটা ষ্ট্ৰং পাছৱৰ্ড ক্ৰিয়েট কৰিব। হেকাৰসকলে আপোনাৰ এই জিমেইল আইডি কালেক্ট কৰি ফেক পাছৱৰ্ড ক্ৰিয়েট কৰি লয় আৰু দিনে ৰাতি সেই ফেক পাছৱৰ্ডটোৰে লগ ইন কৰিবলৈ চেষ্টা কৰে। হয়তো এদিন নহয় এদিন কোনোমতে যিকোনো এটা পাছৱৰ্ড মেচ হৈ যায় আৰু জিমেইল আইডি লগ ইন হৈ যায়। যদি জিমেইল আইডি লগ ইন হৈ যায়, তেতিয়াহ'লে সকলো আপোনাৰ সকলো ইমেইলৰ লগত সংযুক্ত থকা সকলোখিনি সিহঁতে মনিটৰ কৰিব পাৰে। ওচৰ বন্ধুসকল, আপোনালোকে বি কেয়াৰফুল হোৱাটো নিচেই প্ৰয়োজনীয়। আপোনাৰ মৰমৰ চেনেলটো বা আপোনাৰ জিমেইল আইডিটো এনেকুৱা হেকাৰে কেতিয়া হেকিং কৰিব আপুনি হয়তো গমেই নাপাব। বন্ধুসকল, আপোনালোকেও যাতে তেনে ভুল নকৰে, কাৰণ আপোনাৰো মৰমৰ চেনেলটো আপুনিও বিচাৰে মনিটাইজেশ্যন কৰিবৰ কাৰণে। তাৰ কাৰণে হেকাৰৰ পৰা বাচিবলৈ এটাই উপায় আছে, সেইটোৱে হৈছে টু ষ্টেপ ভেৰিফিকেশ্যন। আপুনি যদি আপোনাৰ ইমেইল আইডিটো টু ষ্টেপ ভেৰিফিকেশ্যন নকৰে, তেতিয়াহ'লে যিকোনো হেকাৰে আপোনাৰ চেনেলটো বা আপোনাৰ ইমেইল আইডিটো হেকিং কৰিব পাৰে। আৰু আপোনালোকে আপোনালোকৰ জিমেইল আইডিৰ যি পাছৱৰ্ড, সেইটো চেঞ্জ কৰি ষ্ট্ৰং পাছৱৰ্ড আপোনালোকে ক্ৰিয়েট কৰি ল'ব লাগিব। অলৰেডি বহুতে হয়তো টু ষ্টেপ ভেৰিফিকেশ্যনৰ কথা জানেই। যিসকলে নাজানে বা যিসকলে আজিলৈকে টু ষ্টেপ ভেৰিফিকেশ্যনৰ অপশ্যনটো এনেবল কৰা নাই, তেতিয়াহ'লে আজিয়েই এতিয়াই আপোনাৰ জিমেইল আইডিত টু ষ্টেপ ভেৰিফিকেশ্যনৰ যি অপশ্যন আছে সেইটো এনেবল কৰি লওক, যাতে আপোনাৰ চেনেলটো কোনো কেতিয়াও হেকিং কৰিব নোৱাৰে। হয়তো 5 মিনিটৰ পিছতে আপোনাৰ চেনেল কোনোবাই হেকিং কৰিব পাৰে, কোনোবাই হয়তো অলৰেডি ট্ৰাই কৰিয়ে আছে চাগে আপোনাৰ জিমেইল আইডিটো লগ ইন কৰিবলৈ। চ' আপোনালোকে পলম নকৰি অতি সোনকালে টু ষ্টেপ ভেৰিফিকেশ্যনৰ যি অপশ্যন সেইটো এনেবল কৰি লওক। যদি আপোনালোকে ইমেইলৰ টু ষ্টেপ ভেৰিফিকেশ্যন কেনেকুৱা এনেবল কৰে সেইটো যদি আপোনালোকে নাজানে, তাৰ কাৰণে মই এটা আগৰে পৰা টু ষ্টেপ ভেৰিফিকেশ্যন কেনেকৈ ইনেবল কৰিব পাৰি তাৰ কাৰণে এটা ভিডিঅ' বনাই থৈছোঁ। সেই ভিডিঅ'ৰ লিংক মই আই বটনত দি দিছোঁ নাইবা ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো দি দিছোঁ। আপোনালোকে সেই লিংকটোৰ ওপৰত ক্লিক কৰি সেই ভিডিঅ'টো চাই পেলাই আপোনাৰ জিমেইল আইডিত টু ষ্টেপ ভেৰিফিকেশ্যনৰ অপশ্যন আছে সেইটো ইনেবল কৰি ল'ব। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টো নিশ্চয় ভাল লাগিলে, আৰু যদি এই ভিডিঅ'টোৱে আপোনাক কিবা শিকোৱা যেন অনুভৱ কৰিছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকক এই ভিডিঅ'টো কেনেকুৱা লাগিলে।
আৰু এই ভিডিঅ'টো যিমান পাৰে আপুনি আপোনাৰ ফেমিলি মেম্বাৰ বা লগৰলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সিহঁতেও এই কথাটো স্পষ্টভাৱে গম পায় আৰু নিজৰ জিমেইল আইডিত সিহঁতেও টু ষ্টেপ ভেৰিফিকেশ্যনৰ যি অপশ্যন সেইটো এনেবল কৰিবলৈ সক্ষম হয়। তেতিয়াহ'লে আজিৰ ভিডিঅ' ইমানেই, আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ।